Hello, my dear student. Welcome to the Oriental Center. আজি ক্লাছত আমি তোমালোকক শিকাম Wordpad চেপ্টাৰ নম্বৰ 3. Wordpad চেপ্টাৰ নম্বৰ 3 তোমালোকে হয়তো অলৰেডি গম পাইছে চেপ্টাৰ নম্বৰ 1 and 2. আজি হ'ব চেপ্টাৰ নম্বৰ 3. চেপ্টাৰ নম্বৰ 3 তোমালোকে ভালকৈ চাবা যাতে তোমালোকৰ কোনো ধৰণৰ প্ৰব্লেম নহয়। যদি কিবা বুজি নোপোৱা তেতিয়াহ'লে আমাক তলত দিয়া নম্বৰত কমেণ্ট কৰি জনাবা নাইবা ফোন কৰিবা নাইবা হোৱাটছআপ কৰিবা। Okay, let's go to the Wordpad. Dear student, welcome to the Oriental IT Center. আজি Wordpadৰ চেপ্টাৰ নম্বৰ 3. চেপ্টাৰ নম্বৰ 3 আমি তোমালোকক আজি শিকাম কাট, কপি এণ্ড পেষ্ট। অৰ্থাৎ এই যে মেনু বাৰত যিটো ৰিবনত যিটো ক্লিপবোৰ্ড গ্ৰুপ আছে, ক্লিপবোৰ্ড গ্ৰুপত যে কাট, কপি এণ্ড পেষ্ট কেনেকৈ কৰা হয়। কাট, কপি এণ্ড পেষ্ট মানে কি? কাট, কপি এণ্ড পেষ্ট মানে সাপোজ আমি ইয়াতে দুটা লাইন লিখিছো। এই দুটা লাইনক যদি আমি সিমিলাৰলি আৰু দুটা লাইন এনেকুৱা লাগে তেতিয়াহ'লে আমি নৰ্মেলি এই লাইনটো লিখিব নালাগে। জাস্ট আমি লাইন দুটা সিলেক্ট কৰিম এনেকে। সিলেক্ট কৰাৰ পিছত আমি কপিত যাম। কপি ইয়াতে কন্ট্ৰল সি, CTRL প্লাস সি শর্টকাট কি ইয়াতে কপিত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত আমি এই লাইনটো লাষ্টত যায় আমি এন্টাৰ প্ৰেছ কৰাৰ লগে লগে তলত আহিব। তলত অহাৰ পিছত এইটো ইনচাৰ্টন পইণ্টটো তলত আহিছে। এটা জাস্ট আমি পেষ্টত ক্লিক কৰাৰ লগে লগে এইটো পেষ্ট হৈ যাব। সিমিলাৰলি আৰু দুটা লাইন যদি এনেকুৱা লাগে পেষ্ট কৰি দিম। তো মাই স্টুডেন্ট, এতিয়া আমি কোনো এটা বস্তু লিখিছো, লিখা বস্তুটো সিমিলাৰ বস্তু আকৌ আমাক ৰিপিটেশ্যন লাগে, ৰিপিট কৰিব লাগে। তেতিয়াহ'লে আমি নৰ্মেলি এনেকে সিলেক্ট কৰিম আৰু কপি অপশ্যনত ক্লিক কৰাৰ পিছত আমি পেষ্টত যাই ক্লিক কৰিম। অৰ্থাৎ শৰ্টকাট কি কৰিলে কন্ট্ৰল সি আৰু পেষ্টৰ কাৰণে হ'ব কন্ট্ৰল ভি। ওকে, নেক্সট স্টেপ হ'ল আমি কাট। অৰ্থাৎ কাট মানে কি? ইয়াৰ পৰা সাপোজ ইয়াৰ ওপৰত দুটা লাইন আছে, এই দুটা লাইন আমাক দুটা লাইনৰ মাজত ফাৰ্ষ্ট লাইনটো আমাক ইয়াতে নালাগে। তেতিয়াহ'লে আমি কি কৰিব লাগিব? এই ফাৰ্ষ্টৰ লাইনটো আমি সিলেকশ্যন কৰিলো। সিলেকশ্যন কৰাৰ পিছত যে কাট অপশ্যনত ক্লিক কৰিব লাগিব। কাট মানে হ'ল কন্ট্ৰল প্লাস সি। কাট অপশ্যনত ক্লিক কৰিলো। ক্লিক কৰাৰ পিছত যোনটো জায়গাত আমাক লাগে এইটো ইয়াতে ডাবল ক্লিক কৰিলো। কৰাৰ পিছত নৰ্মেলি পেষ্ট অপশ্যনত ক্লিক কৰাৰ লগে লগে ওপৰৰ লাইনটো পেষ্ট হৈ গ'ল। অৰ্থাৎ চোৱা ইয়াতে কিন্তু ওপৰত লাইনটো নাই, গুচি গ'ল। আমি সেই সেম লাইনটো ইয়াতে আনি কাস্টমাইজ ৰিবন তলত আনি দি দিলো লাষ্টত। সো নিশ্চয় তোমালোকে বুজি পোৱাত অসুবিধা হোৱা নাই। কাট, কপি এণ্ড পেষ্ট কাক কয়, এইটো ক্লিপবোৰ্ড গ্ৰুপ। এতিয়া আমি দেখাম তোমালোকক ইয়াতে দুটা বস্তু ইয়াতে ৰৈ আছে প্যাৰাগ্ৰাফ গ্ৰুপত। এটা হৈছে ইনডেন্টেশন, অর্থাৎ এটা হচ্ছে ডিক্রিজ ইনডেন্ট আর এটা ইনক্রিজ ইনডেন্ট। ইনডেন্ট মানে কি? ইয়াতে যেটো মার্জিন আছে লেফট আর রাইট মার্জিন, সাপোজ আমি ইয়াতে মাউসের কার্সরটো ক্লিক কৰিলো। ক্লিক কৰাৰ পিছত আমি যদি ইনডেন্টত ক্লিক কৰো ইয়াতে কিন্তু ইফালে অহা নাই, ডিক্রিজ হোৱা নাই। যদি ইনক্রিজ কৰিব যাওঁ তেতিয়াহ'লে কিন্তু 0.5 সেন্টিমিটাৰ কৰি 0.5 সেন্টিমিটাৰ কৰি ৰাইট হ্যান্ড সাইডত গৈ আছে। এনেকে এটা লাইনক যদি আমি ইনডেন্টেশন কৰিব বিচাৰো তেতিয়াহ'লে নৰ্মেলি ইয়াতে ক্লিক কৰাৰ লগে লগে 0.5 সেন্টিমিটাৰ ৰাইট হ্যান্ড সাইডত যাব। আকৌ এইটো ক্লিক কৰিলে ৰাইট হ্যান্ড সাইডৰ পৰা লেফট হ্যান্ড সাইডত আহিব। ওকে, নেক্সট হৈছে ইয়াতে লাইন স্পেচিং, অৰ্থাৎ দুটা লাইনৰ মাজত যদি স্পেচ বঢ়াই দিব লগা হয়। সাপোজ ইয়াতে 4টা লাইন আছে, 4টা লাইনৰ মাজত আমি স্পেচটো বেছি কম হৈছে জোৰাই দিব লাগিব। বঢ়াই দিওঁতে নৰ্মেলি আমাৰ ইয়াতে ক্লিক কৰিব লাগিব। ক্লিক কৰি 1.15 নাইবা 1.15 নাইবা 2 যেনেকুৱা ডিস্টেন্স লাগে সেই ডিস্টেন্স মতে আমি ইয়াতে 1.5 ক্লিক কৰিলো। 1.5 ডিস্টেন্সত ইয়াতে হৈ গ'ল। তো লাইনবিলাকৰ মাজত যদি ডিস্টেন্স লাগে তেতিয়াহ'লে আমি ইয়াতে লাইন স্পেচিঙত যাব লাগিব। আমাৰ নেক্সট ষ্টেপ হ'ল ইয়াতে ফাইণ্ড, ৰিপ্লেচ আৰু সিলেক্ট অল অপশ্যন আছে। এইটো এডিটিং গ্ৰুপ। এডিটিং গ্ৰুপত যে আমি ফাইণ্ড, ৰিপ্লেচ আৰু সিলেক্ট অল। ফাইণ্ড মানে হ'ল সাপোজ ইয়াতে যিখিনি লিখা আছে এই লিখাখিনিৰ মাজত আমি কোনো এটা বস্তু বিচাৰি উলিয়াব লগা হ'লে নৰ্মেলি আমি ফাইণ্ডত যাব লাগিব। যেনেকুৱা
আমাক ৰিবন লাগে বা ইনক্লুড দ্য টুলছ লাগে। ইয়াতে কিন্তু ফলো সৰু এটা ডকুমেণ্ট, ডাঙৰ এটা ডকুমেণ্টছ হ'ব 20 পেজ, 30 পেজ, 40 পেজ, 50 পেজৰ। এতিয়া কোনো এটা পাৰ্টিকুলাৰ নেম বা কোনো এটা ৱাৰ্ড যদি আমি চাৰ্চ কৰিব যাওঁ, তেতিয়াহ'লে কিন্তু ফাইণ্ডত যাব লাগিব। চিমিলাৰলি আমি ইয়াতে ফাইণ্ডত ক্লিক কৰিম, ক্লিক কৰি ইয়াতে লিখিম কাষ্টমাইজ নাইবা ৰিবন। ৰিবন লিখিলোঁ। ৰিবন লিখাৰ পিছত আমি ইয়াতে ফাইণ্ড নেক্সট ক্লিক কৰাৰ লগে লগে ৰিবন ইয়াতে হাইলাইট হৈছে। নেক্সট দিলে আকৌ হাইলাইট হ'ব, নেক্সট হাইলাইট হ'ব। এনেকুৱা যদি আমি যিমান আছে কম্পিউটাৰ ডকুমেণ্টছত গোটেইকেইটা বস্তু এনেকৈ শ্ব' কৰিব, তেতিয়া গম পাম যে কিমানটা ৰিবন আছে ইয়াতে। তাৰপিছত আমি ৰিপ্লেচ মানে হ'ল, যদি আমি ৰিপ্লেচত যাওঁ, ৰিপ্লেচ মানে ৰিবন। এতিয়া ৰিবনৰ জেগাত যদি আমি বেলেগ এটা ৱাৰ্ড লাগে, ৰিপ্লেচ উইথ ৱাৰ্ড, ফাইণ্ড হট ৰিবন, ৰিপ্লেচ উইথ হট, ৰিপ্লেচ উইথ আমি যদি ইয়াতে দিওঁ FIT, ইয়াতে ৰিপ্লেচ কৰিলে অকল এটাই ৰিপ্লেচ হ'ব, ইয়াতে যিটো হৈ আছে। আকৌ ৰিপ্লেচ কৰিলে ৰিপ্লেচ হ'ব। যদি আমি ৰিপ্লেচ অল মাৰোঁ, তেতিয়াহ'লে যিমানটা আছে গোটেই পেজৰ চেঞ্জেছ হৈ যাব। তাৰপিছত আছে চিলেক্ট অল, মানে চিলেক্ট অলত ক্লিক কৰিলে গোটেইখিনি পেজ চিলেক্ট হৈ যায়। অ'কে, ত' মাই ডিয়াৰ ষ্টুডেণ্ট, আজি যিখিনি তোমালোকক শিকালোঁ, ইয়াৰ ভিতৰত আছে কাট কপি পেজ। তাৰপিছত আছে ইনডেণ্টেশ্যন, ইয়াতে ইনডেণ্টেশ্যন আছে। তাৰপিছত আহিল লাইন স্পেচিং, লগতে আমি দেখালোঁ ফাইণ্ড, ৰিপ্লেচ এণ্ড চিলেক্ট অল। আশা করি তোমালোকে ভালকৈ বুজি পাইছা। যদি কোনো বুজিবত অসুবিধা হয় নিশ্চয় কমেণ্ট কৰি জনাবা। আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিল, যদি ভাল লাগিছে বন্ধুসকলক শ্বেয়াৰ কৰিবা, আৰু যদি কিবা জানিব পাৰিছা তেতিয়াহ'লে নিশ্চয় কমেণ্ট কৰিবা, লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা। So thank you very much. Thank you for watching. Have a nice day.